পথাৰ সদিশ পথৰ বাবে জীয়াতু ভুগি আহিছে চামগুৰিৰ বিভিন্ন অঞ্চলৰ ৰাইজে আৰু মই বৰ্তমান উপস্থিত আছোঁ চামুগুৰিৰ বিলপাৰা গ্ৰান্তৰ এটা পথাৰ সদিশ এটা পথত উপস্থিত আছোঁ আৰু এই পথৰ দৃশ্য দেখিলে সকলোৰে চকু কপালত উঠিব মই পোনপ্ৰথমে সেই পথটোৰ দৃশ্য দেখাই ল'ব বিচাৰিছোঁ এইটো হৈছে পথাৰ সদৃশ পথৰ এটা দৃশ্য চামগুৰি সমষ্টিৰ চামগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত এই পথছোৱা আজিৰ বহুদিন ধৰি বিগত বহু বছৰ ধৰি এই পথটোৰ বাবে জীয়াটো ভুগি থাকিবলগীয়া হৈছে ইয়াৰ যিসকল সাধাৰণ ৰাইজ আছে সেই সৰ্বসাধাৰণ সাধাৰণ ৰাইজে আৰু বিধায়ক তথা যি উন্নয়ন খণ্ডৰ যিগৰাকী বিষয়া আছে আৰু চামুগুৰি গাঁও পঞ্চায়তৰ যি সভানেত্ৰী যিসকল সদস্য আছে সকলোকে এই পথটোৰ বিষয়ে বহুবাৰ অৱগত কৰাৰ পাছতো কিন্তু কোনো ধৰণৰ সুফল নাপালে এইসকল সৰ্বসাধাৰণ ৰাইজে যাৰ বাবে আজি এওঁলোক এই পথলৈ ওলাই আহিবলগীয়া হৈছে তেওঁলোকে পথ নিয়ম মেৰামতি কৰাৰ দাবীত আজি এওঁলোক এনেদৰে ওলাই আহিবলগীয়া হৈছে মোক সত্ৰগৰাকীয়ে দেখুৱাই আছে এইটো হৈছে পথৰ এটা দৃশ্য আৰু মই পোনপটীয়াভাৱে তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বৰ চেষ্টা কৰিম তাৰ আগতে মই দেখাই ল'ব বিচাৰিছোঁ এইটো হৈছে চামুগুৰি বিলপাৰ গ্ৰান্তৰ এটা ভিতৰুৱা অঞ্চলৰ এটা পথ যিহেতু প্ৰতিখন চৰকাৰে বিগত কংগ্ৰেছ চৰকাৰ দিনতে হওক বিগত পাঁচ বছৰ সৰ্বানন্দ সোণোৱালৰ পা বিজেপি চৰকাৰেই হওক আৰু এই এটা বছৰ যি হিমন্ত বিশ্ব শৰ্মাৰ যি চৰকাৰে যি বাট পথৰ উন্নয়নৰ দিশত যিসমূহ কথা কৈ আছে কিন্তু প্ৰকৃততে ভিতৰুৱা অঞ্চলসমূহত যি বাট পথৰ পৰা আদি কৰি বিভিন্ন উন্নয়নমূলক কাম সম সম্পূৰ্ণৰূপে হৈছেনে নাই তাৰ প্ৰকৃত ছবিখন হৈছে এয়া এইটো হৈছে এটা পথাৰ সদৃশে পথ এই পথ চোৱাৰ বাবে এই সৰ্বসাধাৰণ ৰাইজে বিভিন্ন তেওঁলোকে ইয়াত যি তেওঁলোকৰ সমস্যা সেই সমস্যাসমূহ সন্মুখীন হ'বলগীয়া হৈছে মই ইয়াত মহিলাসকলো ওলাই আহিছে পুৰুষসকল ওলাই আহিছে যুৱকসকল ওলাই আহিছে মই মহিলাৰ পৰা কিছু মন্তব্য ল'বৰ বাবে চেষ্টা কৰিম বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ পোনপ্ৰথমে কওক আপোনালোকে কিমান দিন ধৰি পথটোৰ বাবে আপোনালোকে জমৰ যাতনা ভুগি আছে হয় মই প্ৰথমতে মই চাম গতিকে জীয়াতো মানে কি আৰু আমি যিমান দিন ৰাজনীতি দলৰ কংগ্ৰেছেই হওক বা বিজেপিয়ে হওক যিমান দিন চলি আছে সেই তেতিয়াৰ পৰাই আমি ভুগি আছোঁ যিহেতুকে তেখেতসকলে আমাক দিয়ে নিদিয়াও নহয় কিন্তু দিয়ে যে এই ৰাস্তাটো সাত লাখ আঠ লাখ টকা চেঞ্চন হৈছে কিন্তু সেই সেই টকাৰ যে মূল্যায়নটো আমি ইয়াত নাপাওঁ গম পাইছেনে কংগ্ৰেছেই হওক বা বিজেপিয়ে হওক গতিকে আমি বিজেপিৰ দিনতো এনেকৈ জীয়াতো ভুগিছোঁ আমি চাৰি পাঁচগৰাকী মহিলাই আমি ইয়াতে ব্যক্তিগতভাৱে মাটি চেণ্ডগিভেল পেলাই কৰি লৈ আমি নিজে পাচি লৈ পেলাই আমি ৰাস্তাটো দিছোঁ তথাপিতো তেওঁলোকৰ মানে গা নলৰে গম পাইছেনে মানে বিষয়ববীয়াসকলক আপোনালোকৰ আমি অৱগত কৰাই আছোঁ আমি সদায় কৰোঁ আমি মইতো পঞ্চায়ত যাওঁ মই সদায়ে কৰোঁ তেওঁলোকক এই ৰাস্তাৰ বিষয়ে মানে অৱগত কৰাওঁৱেই তথাপিতো তেওঁলোকে হ'ব হ'ব বুলি কয় কিন্তু নহ'ব বুলিও নকয় গতিকে কি ক'ম আৰু মানে এনেকুৱা এষাৰ কথা আছে যে ককা বোলে সকলোৱে দাঢ়ি চুলি পকা তেনেধৰণৰ কথা আৰু চৰকাৰে ইতিমধ্যে কি ক'ব যিহেতু অভিভাৱক হিচাপে অভিভাৱক মন্ত্ৰী হিচাপে পীয়ুষ হাজৰিকা আছে আমাৰ নগাঁৱত তেখেতলে কি আহ্বান জনাব আৰু গড়প্ৰাপ্তনী বা লোক নিৰ্মাণ বিভাগৰ বা পঞ্চায়ত বিভাগৰ যিগৰাকী বিষয়ববীয়া তেওঁলোকলৈ কি আহ্বান জনাব এই আমি ইয়াৰ জৰিয়তে এইটো জনাওঁ যে তেখেতসকলে যদি গম পায় তেতিয়াহ'লে আমি আমাৰ অতি সোনকালে অতি সোনকালে আমাক এই ৰাস্তাটো ধৰি দিব লাগে আৰু কাম মানে কৰিব লাগে যিহেতুকে আমাৰ ইয়াত পেচেণ্ট আছে খুব মানে ছিৰিয়াছ পেচেণ্ট আছে বহুত পেচেণ্ট ফচিছে যোৱা দেওবাৰেও আমি এজন পেচেণ্ট লৈ পেলাই আহি পথৰ যুঁজি যুঁজি আমি পেচেণ্টজন মানে পথাৰলৈ কথনবিহে ভাজিছোঁ মানে আৰু গতিকে দেখা নাই কাৰণে এইটো জ্ঞাত নহয় কিন্তু যি দেখিছে সিসকলে নিজে নিজে মানে মানে আতংক হৈছে গতিকে আৰু ইয়াত মোৰ লগত আৰু বয়োজ্যেষ্ঠ আছে মই আপোনালোকৰ পৰা কিছু মন্তব্য ল'বৰ বাবে চেষ্টা কৰিম কি ক'ব আপোনালোকে বিগত বহু বছৰ ধৰি পথছোৱাৰ বাবে আপোনালোকে জমৰ যাতনা ভুগি আহিছে কি কৰ যাত্ৰনা এই ৰাস্তাত বহুত কষ্ট হৈছে বহুত দুখ হৈছে মানুহে অহা যোৱা কৰিব নোৱাৰে ৰাতিবেলি আহিব নোৱাৰে গাড়ী মটৰ এখন আহি থাকিব নোৱাৰে এম্বুলেঞ্চ খন আনিব নোৱাৰে বেমাৰী ৰোগী থাকিলে নিব নোৱাৰে কঢ়িয়াই নিবলগীয়া হয় ৰাস্তা বনাম বনাম সদায় কয় আমি সদায় খবৰ লওঁ কিন্তু ৰাস্তা নবনাই কয় ইমান টকা আহিছে সিমান টকা আহিছে আঠ লাখ আহিছে ন লাখ আহিছে এইটো ৰাস্তাই ন লাখ টকা আহিছে এক টকাৰো কাম হোৱা নাই আজি পৰ্যন্ত আমি নিজে এই ৰাস্তাত মাতি পেলাওঁ বোলজাৰ আনি পেলাই ৰাস্তা বনাইছোঁ মাতি পেলাইছোঁ খাই মন্দিৰৰ ওচৰত এতিয়াও বোকা ইমান ইমান বোকা হৈ আছে গতিকতে মানুহক গুৰুত্ব নিদিয়ে নেকি আপোনালোকক গুৰুত্ব নিদিয়ে গ'লে কিন্তু কয় হ'ব মানে প্ৰতিশ্ৰুতি বন্যা দিয়ে কিন্তু কাম নকৰে কাম নকৰে প্ৰতিশ্ৰুতি দিয়ে খালি ভোটৰ সময়ত আহে আমাক কয় যে এই বছৰত আপোনালোকৰ বোকা ফেনেকিব নালাগে আৰু ৰাস্তাটো হৈ যাব আপোনালোকৰ চি চিন্তা কৰিব নালাগে দিয়ক বনাই দিম ৰাস্তা হয় নিশ্চয়কৈ আৰু এটা কথা ক'ব লাগিব যিহেতু আমাৰ চামুগুৰি সমষ্টিত এগৰাকী প্ৰতাবী মন্ত্ৰী আছে প্ৰাক্তন মন্ত্ৰী আছে বৰ্তমানৰ বিধায়ক ৰখিবুল হিচাপ ডাঙৰীয়া তেখেতো বিভ বিভিন্ন কৰণীয় থাকে তেখেতো ইলেকশ্যনৰ সময়ত ভোটৰ সময়ত ভোট বিচাৰি আহে তেখেতক কি আহ্বান জনাব আপোনালোকে তেখেতক এটাই আহ্বান জনাইছোঁ যাতে এই নিউজৰ জৰিয়তে তেখেতে যাতে এই ৰাস্তাটোৰ ব্যৱ সু ব্যৱস্থা কৰি আমাক যাতে যাতায়াত কৰিবলৈ আমাক সু সু ব্যৱস্থা কৰি দিব লাগে এইখিনিয়ে মই প্ৰা প্ৰাৰ্থনা কৰিছোঁ আৰু বিশেষকৈ ক'ব লাগিব যুৱকসকলো আছে মই যুৱকৰ ফালৰ পৰা কিছু মন্তব্য ল'ব বিচাৰিম যুৱক হিচাপে কি ক'বা তোমালোক ইয়াৰ পৰা আজি বহুত বছৰ ধৰি তোমালোক ইয়াতে জন্ম হৈছে এইখন তোমালোকৰ জন্ম ঠাই বিগত বহু বছৰ ধৰি ৰাস্তাটো এনেকুৱা হৈ আছে নেকি আমি জন্মৰ পৰা আজি পঁচিছ ছাব্বিছ বছৰ হ'লেই এইখন গাঁৱতে জন্ম সেই পঁচিছ ছাব্বিছ বছৰ আজি ৰাস্তাটো নহ'লগৈ আমাৰ দেউতাহঁত ঢুকাই গ'লগৈ কিন্তু ৰাস্তা কৈ কৈ নোৱাৰিলেগৈ এটা ৰাতি বিয়লি আমাৰ পেচেণ্ট এজন মানে সেইখিনি এখন ইমাৰ্জেঞ্চি প্ৰেজেণ্ট এজন ৰাতি দুটা বজাত ৰাস্তাত এঘণ্টা ফচিছে আমি এঘণ্টা যুঁজি যুঁজি তেওঁক উলিয়াই পঠাইছোঁ হস্পিটেললৈ তেওঁ অলপৰ পৰা ৰাস্তাৰ পৰা পথাৰলৈ পৰাগৈ নাই মানে ইমানখিনি আমি জ্বলা যন্ত্ৰণা খাই ভুগি আছোঁ আমি আজিৰ পৰা প্ৰায় তিনি চাৰি বছৰ আগৰ পৰা আমি পঞ্চায়তত অৱগত কৰিছোঁ তেওঁলোকক কিন্তু তেওঁলোকে আমাৰ এইখিনিত মানে কোনো এজন ভুমুকি নাম আৰু এইখিনিত সেইটো কাৰণে আমি কালি ব্লক ব্লক গৈছোঁ আমাৰ বি ডি অ' ডাঙৰীয়াৰ ওচৰত আমি এইখিনি আমি অৱগত কৰিলোঁ তেখেতেও আমাক আহ্বান এটা দিছে চাওঁ আৰু আপোনাৰ পঞ্চায়তৰ আমাৰ যিজনী সভানেত্ৰী বাইদেউ তেখেতে আমাৰ সদায় কয় যে ৰাস্তাটো হ'ব ৰাস্তাটো হ'ব কিন্তু ৰাস্তাটো নহ'ল আজিলৈকে আমি যিহেতু কি ক'ব যিহেতু বৰ্তমান সময়ত বিজেপি চৰকাৰ আছে কেন্দ্ৰটো বিজেপি চৰকাৰ আছে বিগত পোন্ধৰ বছৰত বিষয় মইতো নকওঁ আৰু এইবছৰ বৰ্তমান বিজেপি চৰকাৰত কৈ আছে যে বিজেপি চৰকাৰ যি পাঁচটা বছৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ পাঁচটা বছৰ গ'ল এতিয়া এটা বছৰ সম্পূৰ্ণ কৰিলে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে প্ৰতিখন গাঁৱৰ গাঁৱে ভূঞে যি বাট পথ আছে সকলো পকীকৰণ কৰা হৈছে প্ৰকৃততে পকীকৰণ হৈছে নাই ভিতৰুৱা অঞ্চলসমূহত নাই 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 হোৱা নাই কাৰণ আমি নিজেই ইয়াৰ প্ৰমাণ আমি ইয়াৰ নিজেই প্ৰমাণ তেওঁলোকে টিভি নিউজে আদি চবতে দি থাকে কিন্তু কাম নহয় কাৰণ তেওঁলোকে দিলেও আমাৰ ওপৰত কিছুমান দালাল থাকে তেওঁলোকে পইচা পাতি সকলোখিনি খাই ইয়াৰ কাম নহয়গৈ এই সন্দৰ্ভত কাৰ গাফিলতি বুলি আপোনালোকে ভাবে আমাৰ পঞ্চায়তৰ মাজৰ মানুহখিনি যিখিনি আছে মাজৰ মানুহখিনি তেওঁলোকে চাই কাৰণ ওপৰৰ মহলাইটো এইখিনি দিয়ে আছে আৰু মাজৰখিনিয়ে তেওঁলোকে এইখিনি তেওঁলোকেহে জানিব নিজৰ সমষ্টিটো নিজৰ এলেকাটোৰ কথা তেওঁলোকে যদি নিজে এইখিনি অৱগত নকৰে তো চৰকাৰেতো নাজানিব চৰকাৰে ওপৰৰ পৰা দি আছে কিন্তু তেওঁলোকে আহি পেলাই এইখিনি চালেহে তেওঁলোকে গম পাব আজি আপোনালোকে এনেকৈ পদ মেৰামতিৰ দাবীত আপোনালোক ওলাই আহিছে আপোনালোকে পঞ্চায়তৰ বিভাগ বিভাগীয় লোকক আপোনালোকে আজি মাতিছে নেকি এনে নাই নাই আজি নাই মাতে আমি কালিয়ে ব্লকলৈ গৈছিলোঁ কালিয়ে তেওঁলোকক জনাই থৈ আহিছোঁ আজি জাষ্ট আমি চৰকাৰক দেখাবলৈহে এইটো আপোনালোকক মাতিছোঁ আমি নিশ্চয়কৈ আৰু বাইদেউ আপুনি কি ক'ব পদ মেৰামতি কৰিব লাগে বিভাগীয় যিগৰাকী মন্ত্ৰী আছে বিভাগ বিভাগীয় বাইদেউতো কৰিবই লাগে যেতিয়া ইমাৰ্জেঞ্চি পেচেণ্ট হয় মানে ৰোগী থাকে নিয়াৰ সময়ত বহুত প্ৰব্লেম হয় ন সেইদিনাখন এয়া কৈছেই যে মানে অকণমান কাৰণে বাচি গৈছে আৰু এদিন আমি নিজে নি নিছোঁ পেছেট তেতিয়াও মানে একে ভাগ্য মানে আৰু অলপ সময়ৰ কাৰণে সেই অকণ অকণ টাইমৰ কাৰণে বাচিছোঁ মানে নহ'লেতো আমি পথাৰতে পৰোঁগৈ ইমান বেয়া ৰাস্তা এতিয়াতো অকণ ভালে আৰু বৰষুণ দিলে আৰু বেয়া হৈ যায় মানে আমাৰ

yeah <laughs> ভিতৰুৱা অঞ্চলসমূহত বৰ্তমানেও কিন্তু উন্নয়নৰ মুখ দেখিবলৈ পোৱা নাই এইসকল গঞা ৰাইজে কিন্তু প্ৰকৃততে মই পুনৰবাৰ দেখাব বিচাৰিছোঁ এইটো হৈছে পথাৰ সঠিক যিটো পথ এই পথৰ বাবে এই পথত দুৰ্ঘটনা সংঘটিত হৈছে এই পথদিয়ে অহা যোৱা কৰে স্কুলীয়া ছাত্ৰ ছাত্ৰীসকল অহা যোৱা কৰে কিন্তু বহু সমস্যাৰ মাজেৰে তেওঁলোকে পাৰ কৰিছে বিগত বহুদিন ধৰি স্থানীয় যি সভানেত্ৰী আছে পঞ্চায়তৰ সভানেত্ৰী আছে তেওঁলোকক অৱগত কৰাইছে যি বিধায়ককো তেওঁলোকে এবাৰ জনাইছে কিন্তু প্ৰতিশ্ৰুতি বন্যালৈ তেওঁলোকে বৰ্তমান সময়ত কিন্তু কোনো ধৰণৰ তেওঁলোকে এই উন্নয়ন তেওঁলোকে কৰিবলৈ দেখা নাই মই যিহেতু এই পথৰ যোৱা অৱস্থা দেখাই আছোঁ আৰু চামগুৰি বিভিন্ন অঞ্চলৰ পৰা আমি বিভিন্ন বাট পথৰ দৃশ্য আমি দেখুৱাই আছোঁ আৰু এনেদৰে আজি যিহেতু এই বিলপাৰ যি গ্ৰামটোৰ লোকসকল ওলাই আহিছে এই পথ মেৰামতিৰ দাবী তেওঁলোক ওলাই আহিছে বিগত দিনত যদি পঞ্চায়তৰ হওক বা বিগত বিভাগীয় লোকে যদি এই পথছোৱাত মেৰামতি কৰি নিদিয়ে তেওঁলোকে অৱগ অনাগত দিনত বিভিন্ন ধৰ্ণা কাৰ্যসূচী ল'ম বুলিও তেওঁলোকে কৈছে কিন্তু এই ক্ষেত্ৰত ক'ব লাগিব যে তেওঁলোকৰ যিসমূহ উন্নয়নসকল বাট পথেই নহয় বিভিন্ন সমস্যা তেওঁলোকৰ জৰ্জৰিত হৈ আছে এই ক্ষেত্ৰত বিভাগীয় লোকে কেনেধৰণৰ পদক্ষেপ হাতত লয় সেয়া হ'ব পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব আৰু এই পথছোৱা অতি সোনকালে মেৰামতি কৰি দি তেওঁলোকৰ সমস্যাসমূহ দূৰ কৰিবৰ বাবে সংবাদ মাধ্যমৰ যোগেদি তেওঁলোকে অৱগত কৰে